na som anu palis na aji be khata abra ekta jokes koble agina se etu jokes to ase amen janin thake bo hebi ni aman ekta khushi babni buni reminder ni sna ekta ekta jokes kore je etu jokes to ina ase etu sati tu jin lagota je hebi like gf pf lagano he hebi mota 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 laga etu kisa ase etu kisa to ase le etu tai din sati to purana sati le ekta to din sande thake aro ekta to mon de thake etu da kisa ase তো তাই যিনটো ট্রু ফোন দিয়ে কথাটো কৰে হলি বি বেছি ভক্ত তাই যিন লোক নকৰে বোলা এইটো বাৰ তাই যিন কি কৰিবি লোক কৰিব লাগে কয় না এইটোতো তাই যিন থাকিছে আচ্ছা মানে মন দি থকা বাৰ তিতে দিনহানে থকা এইটো কি কল কৰিছে আপুনি মন দি আহিবি হলি দিনহানে থকা বাৰ আৰু মন দি থকা এইটো কি কল কৰি আছে আপুনি বি দিনহান দি আহিবি এনে কৈছে হলি বি একদিন ফৰ্চ হ'ব লাগিব না তো মন দি থাকা পৰা কি কৰিবি আপুনি আগে আহিব লাগে কৈছে ঠিক আছে কয় না এতিয়াতো দুজন দে থকাটো মন দি যাইছে তাই দুজন লগ কৰিছে এইটো বেছি দে লাইক এনেই মন ডাউন ইনচান এইটো কাৰণ কি কি কিচিম কিচিম চাবলৈ পেৰাই পেৰাই না এইটো দুজন দুজন বাৰ যায় এইটো পৰা ছাতি কৈছে আহ চাহ খাবলৈ মন আছে নে নাই কৈছে আৰে মন দি পেৰে পেৰে যা খাবলৈ মন আছে কয় না এইটোতো কি সুধি আছে কয় না এইটো কৈছে এইটো বেছি যে মন দি থকা এইটোৰ পৰা কি কৰিলে মইতো ৰিভেঞ্জ ল'ব কয় না এইটোতো ইনাৰোবিক্স দে আৰু তিনি চান্দে মন দি থকা আহিছে তো তিনি চান্দে আহি কেনে পেৰাই পেৰাই কেনে তাইবি চাতি আও কি যা খাবলৈ তিনি চাং আছে নাই কোনো সুধিছে কয় তো ইমান ডাক কৰি আছে আৰু ইনাৰ উইক্স ডে আৰু দুচাৰ দিলোঁ কৰিব না ইমান ডাক শ্বেয়াৰ কৰি আছে এনিৱে ইষ্টে চেভ ইন অল দ্য পিচ আৰু মোৰ বৰা লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি না আমি লাগে কৈছে ঠিক আছে বাই